মেক্সিমেন প্রেজেন্স কর্ণ অন্য এক মহারথী ম্যাক্সিমাম কিক গ্যারান্টি সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর পেইন্ট সকলো সহে বছর বছর চলে ডেটল বি 100% শিওর ফিউচার অফ প্রেসার কুকারস নেসলে বেবি এন্ড মি ডোন্ট টেক চান্স নিউট্রেলা সোয়া কারণ লাইফের ডিমান্ড হল বেশি বিমল পান মশালা আহে আহে কেশরের দাম মই আপোনাক কথা এটা সুধো বেয়া পাব নেকি নাপাওঁ কোৱাচোন আচ্ছা মই শুনাত সমীৰণ বোলে এইখন ঘৰৰ ল'ৰা নহয় কি নাই বেয়া পাব নালাগে আচলতে গাঁৱত মানুহৰ মুখে মুখে কথাটো শুনাৰ বাবেহে মই আপোনাক সুধিলোঁ সমীৰণ এইখন ঘৰৰ কোন হয় কোন নহয় এইটো হিচাপ ৰখাটো তোমাৰ দায়িত্ব নহয় তোমাৰ দায়িত্ব হৈছে কেৱল এই বিল বিলোৱাটো যোৱা এতিয়া নিজৰ কাম কৰাহে মোৰ প্ৰতি তাইক বেয়া ভাৱ জন্মাবলৈকে মই তাইক মিছা কথা ক'লোঁ কিন্তু তই পালি কি আকৌ মৃণাল ভাগৱতীৰে জয় হ'ল মই জানো সুকন্যাই মোক ভাল পায় তাইক মোৰ প্ৰতি বেয়া ভাৱ মনত জগাব নোৱাৰিলে মোৰ কাৰণে তাই ছুইচাইড কৰিব তেতিয়া থোৱাহে ছাৰফৰাজ তেওঁলোকৰ চকুপানীৰ কথা ভাবি আমাৰ কি লাভ আছে আজি তেওঁলোকৰ এখন বিয়া ভাগিছে তাতে কি হ'ল হাজাৰটা বদনাম থাকিলেও তেনে ছোৱালী বিয়া পাতিবলৈ হাজাৰটা ল'ৰা ওলাব ইমান ডাঙৰ বিশ্বাসঘাতকতা মোৰ লগত কিয় কৰিলে চোৱা থোৱাবোৰতো হৈয়ে গ'ল সেইবোৰ পাহৰিবলৈ চেষ্টা কৰা সেইবোৰ তাৰ নিচিনা মানুহৰ কাৰণে সম্ভৱ কিন্তু মই পাহৰিব নোৱাৰো নহয় বৌ কথাবোৰ মোৰ কিবা নিজৰে বিশ্বাস হোৱা নাই মোৰ নিজৰ দাদা বৌয়ে সমীৰণ যে আনৰ ল'ৰা মোৰ পৰা কিয় লুকুৱালে বাৰু কথাটো আৰু সমীৰণ যে আনৰ ল'ৰা মই এতিয়া কেনেকৈ বিশ্বাস কৰিম বাৰু বিশ্বাস নকৰিলেও সত্য মোৰ মানুহজনেও মোৰ পৰা ইমান দিনে কথাটো লুকুৱাই ৰাখিছিল আমি জানিলে কিজানি কথাবোৰে বেলেগ ৰূপেই লয় সমীৰণৰ আচল মাকক যিদিনা লগ পাইছিলোঁ সেইদিনাহে কথাবোৰ মই বিশ্বাস কৰিবলৈ বাধ্য হ'লোঁ এতিয়া পাছে কি কৰিম বুলি ভাবিছা ময়ো তাকেই ভাবিছোঁ চিনাকি অচিনাকি সকলো মানুহেই বিয়াৰ খবৰ লৈছে বিয়াৰ খবৰটো বাদেই দিয়া এতিয়া গাঁৱৰ মানুহবোৰে সমীৰণৰ পুৰণি কথাবোৰহে আলোচনা কৰিছে ময়ো শুনিছোঁ অ' ইফালে কি কৰোঁ একো উপায়েই বিচাৰি পোৱা নাই ইফালে আকৌ সমীৰণৰো জ্বৰ জ্বৰ ক'ত আছে সি সি ৰুমতেই আছে ৰ'বা মাতি দিছোঁ ছাৰফৰাজ লাঞ্চ কৰিলা অ' নাই চিত্ৰৰা মই গৈ আছোঁ আপুনি যাওক আহা একেলগে যাওঁ মোৰ কিবা খাবলৈ মন যোৱা নাই তাৰমানে তুমি অথনি কথাটোকে ভাবি আছা ন নাই ভাবা বেলেগ এটা কথাহে ভাবি আছোঁ এনি প্ৰব্লেম মানে আমাৰ গাটো ভাল নহয় কি হৈছে বেমাৰ তেনেকুৱা একো নাই কিন্তু অযথা কথা কিছুমানে চিন্তা কৰি ৰৈ থাকে শুনা ছাৰফৰাজ মানুহৰ বেমাৰ আজাৰ হয় তাতে তুমি টেনচন লৈ একো লাভ নাই ভাল ডক্টৰক দেখুৱাই ল'বা তাকেইতো আচ্ছা আমাৰ দৰমহা কেতিয়া হ'ব কিবা গম পায় নেকি 10 তাৰিখৰ ভিতৰত হ'ব লাগে আচ্ছা পইচা পাতিৰ কিবা অসুবিধা হৈছে নেকি দৰমহানো পাওঁ কেইটা পইচাকেইটা হাতত পৰাৰ লগে লগে খৰচ এসোপা মানে এনেই মুখ মেলি ৰৈ থাকে ক'ত খৰচ কৰিলে ভাল হ'ব তাকেই ভাবি নাপাওঁ মানে ছাৰফৰাজ মানে তোমাৰ মাক ডক্টৰৰ ওচৰলৈ নিবলৈ হাতত পইচা নাই নহয় জানো তুমি এটা কাম কৰা লেবাৰ পে'মেণ্টৰ পৰা 5000 লৈ লোৱা ছাৰক ক'ব নালাগে তোমাৰ দৰমহাৰ পৰাও দিব নালাগে মই এটা বাজেট দেখাই দিম কিন্তু ছাৰে যদি গম পায় সেইবোৰ তুমি চিন্তা কৰিব নালাগে আমাক খালি ডক্টৰৰ ওচৰলৈ লৈ যোৱা আৰু ভালকৈ ট্ৰিটমেণ্ট কৰোৱা এতিয়া ব'লা কিবা এটা খাই লওঁ মই কেণ্টিনতে আছোঁ এইবোৰ কথা চিন্তা কৰি নাথাকিবি এয়া সকলো ভাগ্যৰ লিখন এইবোৰ কথা চিন্তা কৰিলে জানো কিবা লাভ আছে বাৰু সেইবোৰ কথা বাদ দে তই কিবা এটা খালি জানো চাহ একাপ খালোঁ ঔষধ পাতি কিবা খাইছনে এতিয়া নাই লোৱা অকণমান চাওঁচোন কিজানি বা ভাল পাওঁ বৌ তুমি অকণমান বহাচোন মই তোমালৈ চাহ আনোগৈ নাই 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 নালাগে মই যাওঁৱেই মোৰ দেৰি হৈছে সমীৰণ তই অকণমান ৰেষ্ট লৈ থাকিবি সমীৰণটো একেবাৰে ভাগিয়েই পৰিছে কথাবোৰ একেবাৰে ভাল হোৱা নাই বেচেৰাটোলৈ দেখি মোৰ বেয়াই লাগিছে
ভায়েকটোৱে যে এতিয়ালৈকে একো গমেই নাপায়, সি আহি পালে কি হ'ব মই তাকেহে ভাবি আছো। মই ভাবিছোঁ তোমাৰ হাতত দুটা উপায় আছে। প্ৰথম কথা, তুমি সুকন্যাহঁতৰ ঘৰলৈ গৈ কথাবোৰ তেওঁলোকক অলপ ভালকৈ বুজাই কোৱাচোন। ইন্দ্ৰদাই যিটো কাম কৰিব নোৱাৰিলে সেইটো কাম মই কৰিলে এবাৰ অনুৰোধ কৰি চোৱাত আপত্তি কিহৰ? কিন্তু তেওঁলোকে যদি কথাবোৰ মানি নলয় তেতিয়া কি কৰিম? মানি নল'লে তুমি একেবাৰে গুৱাহাটীলৈ গুচি যোৱাটোৱেই উচিত হ'ব। সরফরাজ, মোর আর জিয়াই থাকিবলে ইচ্ছা নোহা হয়েছে। এবার তুমি কি কইসা? মই হসাকে কইছো, মোর সুখ দুঃখ সকলো ত্যাগ করলো সমীরণের কারণে। এতিয়াতো নিজের কেরিয়ারটাও বরবাদ করলো। মই ভাবো তুমি তোমার জীবনটো নতুনকৈ আৰম্ভ কৰাটো ভাল। জীৱনত কিছুমান কথা হয়তো কিছুমান মুহূৰ্তত অশান্তি কৰিব পাৰে, কিন্তু কি কৰিবা, সেয়াই হ'ল জীৱন। সুকন্যা, তুমি মোৰ লাইফটোলৈকে চোৱা। মই আজি যিটো অৱস্থাত আছো বহুত ষ্ট্ৰাগল কৰিহে আহিছোঁ। জীৱনটো বা ঘৰখনৰ কাৰণে কেতিয়াবা নিজক শেষ কৰি দিবলৈ মন যায়, কিন্তু তাকে কৰিলে জানো মোৰ সমস্যাবোৰ শেষ হ'ব। এটা সমস্যা শেষ হয়হে আকৌ এটা সমস্যা। মই ভাবো তুমি এইবোৰ এটা বেয়া সপোন বুলি পাহৰি যোৱা। এয়া একেবাৰে অসম্ভৱ সৰফৰাজ। মই কিছুমান কথা পাহৰিব বিচাৰিলেও পাহৰিব নোৱাৰো। সেয়া মই বুজিব পাৰিছো, কিন্তু তাৰ বাহিৰে আৰু বেলেগ উপায় কি আছে? কালি মই সমীৰণক লগ পাইছিলো, মই তাৰ লগত কথাও পাতিছিলো, কিন্তু তুমি কেনে আছা বুলি মোক এবাৰো নুসুধিলে। অ, তোমাক মই এটা কথা কোৱাই নাই, যিটো শুনিলে তোমাৰ মানুহৰ প্ৰতি থকা আস্থাখিনিয়ে নোহোৱা হৈ যাব। কি কথা? সমীৰণে ইমান ডাঙৰ ঘটনা এটা ঘটাৰ পাছতো সি আন এজনী ছোৱালীৰ লগত কেনেকৈ ঘূৰিব পাৰিছে সেইটো দেখিহে মই আচৰিত হৈছোঁ। সিটো তোমাৰ দৰে কান্দি কাটি হতাশাত ভোগা নাই। সমীৰণে আন ছোৱালীৰ লগত? মই তাৰ বিষয়ে বহুত কথাই জানো। সেইদিনা যেতিয়া ৰেষ্টুৰেণ্টত তাক প্ৰথম দেখা পাইছিলোঁ ময়ো আচৰিত হৈছিলোঁ। মই ভাবিছিলোঁ যে তাৰ নিচিনা বদমাছ ল'ৰা এটা তুমি কেনেকৈ লগ পালা? তুমিতো ইমান শিক্ষিত ছোৱালী, তোমাৰ নিচিনা ছোৱালী এজনী এনেকুৱা ভুল কেনেকৈ কৰিব পাৰে? নহয় অ, তোক লগ পালে সকলোবোৰ কথা বুজাই ক'ম। আচলতে আমি সুকন্যাৰ বিয়াৰ কথা এতিয়া ভবাই নাই, কিছুদিনৰ পিছতহে ভাবিম। কথা বতৰা নহয় অ, ডেটটো ফাইনেল হৈছিলে, সমস্যা বহুত। তই এদিন আমাৰ ঘৰলৈ আহিবিচোন, সকলোবোৰ কথাই গম পাবি। হ'ব দে, মই ফোন ৰাখিছোঁ। কিমান ফাঁকি দিম কচোন, সকলোৱে ফোন কৰিলে খালি একেটা কথাই, আজি পপিকো ফাঁকি দিব লগা হৈছে। তুমি সঁচা কথাবোৰ কৈ নিদিয়া কিয়? কি বুলি ক'ম, যে সুকন্যাক আমি ফ্ৰড এটালৈ বিয়া দিবলৈ ওলাইছিলো। আজি ডেৰ বছৰে আমি তাক চিনিয়ে নাপালো, আৰু যেতিয়া চিনি পালো তেতিয়া নহলে কি ক'বা, নিজৰ সন্মান বোলা কথা এটা নাই জানো? তেতিয়াহ'লে সন্মান বচাই মানুহ ফাঁকি দি থাকা, তাৰ বাহিৰেতো উপায় নাই। হেৰা, এটা কাম কৰো দিয়া। কি? মাজনীৰ কাৰণে ভাল ল'ৰা এটাকে চাওঁ। মলৈ কোৱা। সৰি, মই এইকেইদিন তোমাক ফোন কৰিব পৰা নাছিলো। তুমি ভালে আছা নহয়? মোৰ ভাল নহয়। এনি প্ৰব্লেম?
তুমি কেতিয়া আহিবা? মই গুৱাহাটী আহি পালোহি। কাইলৈকে পিছবেলালৈকে মই ঘৰ পাই যাম। ঠিক আছে দিয়া, তোমাক লগ পালে ক'ম। আচলতে কথাবোৰ অলপ ডাঙৰেই। ঠিক আছে, মই কাইলৈ গৈ তোমাক লগ কৰিম। একো নাই দিয়া, তুমি আহিবা। অ'কে, বাই। বাই। সুকন্যাৰ কিবা অসুখ বিসুখ হৈ থকা নাইতো? কিবা কথাত মোক বেয়া পালে নেকি তাই? কলিকতাৰ অহাগতো চব ঠিকে আছিলে। আইখুৰাৰ কি প্ৰয়োজন? এবাৰ তাইৰ মতেৰে গৈ ইমানখিনি হ'ল। মোৰ বুধেৰে ভাল ল'ৰা এটা চাই আমি তাইক বিয়া দিব লাগে। মোৰ মতে তাইৰ ইচ্ছাৰ বিপৰীতে আমি যাব নালাগে। আমাৰ হাতত সময় বহুত আছে। মোৰ মতে এটা কাম কৰিলে আমাৰ সন্মানটো বচোৱাৰ উপায় ওলাব। কি কাম? সমীৰণৰ লগত বিয়া ঠিক হোৱাৰ তাৰিখটোতে যদি আমি বেলেগ ল'ৰা এটা চাই পেলাই যদি বিয়া দি দিওঁ তেতিয়া? ৰেখা, তুমি তোমাৰ আত্মীয়ৰ পৰা সন্মান বচোৱাৰ উপায় ভাবিছা, কিন্তু মই এই মুহূৰ্তত চকুৰ ভৱিষ্যতৰ কথা ভাবিছো। তুমি এইবোৰ কি কৈছা পেহী? মই এতিয়া একো সিদ্ধান্তই ল'ব নোৱাৰো। তই তেনেকে গ'লে নহ'ব নহয়, সোনকালে সিদ্ধান্ত এটা ল। কাইলৈ মলয়ো আহি আছে, সি কথাবোৰ জানিলে। মই সুকন্যাৰ অবিহনে আন কাৰো কথা ভাবিব নোৱাৰো। এতিয়া জানো তাইৰ কথা ভাবি কিবা লাভ আছে? সেইটো হয়, কিন্তু মোৰ আনৰ লগত বিয়া হোৱা বুলি জানিলে তাই মোক ভুল বুজিব। এনেওতো মোক তই এইবোৰ কথা ধৰি থাকিলে কেনেকৈ হ'ব? মা, মই কাৰো কথা ধৰি থকা নাই। মুঠতে মোৰ কথা হ'ল মই এতিয়া বিয়া নহওঁ। কিন্তু কিয়? ময়ো চাই ল'ম মোৰ অবিহনে সমীৰণে কাৰ লগত সুখী হয়। অনবৰতে সমীৰণৰ নামটো কিয় মুখত লৈ থাকা? সমীৰণৰ বাহিৰে বেলেগো ভাবচোন। মা, মই ছিৰিয়াছলি কৈছোঁ, এইবাৰ মই আৱেগিক হোৱা নাই, এইবাৰ মই প্ৰেক্টিকেলি ভাবিছোঁ। আৰু মা, সদ্যহতে মোক বিয়াৰ কথা নক'বা। তেতিয়াহ'লে এতিয়া কি কৰিম বুলি ভাবিছ? সোনকালে কিবা এটা নকৰিলে? চা মাজনী, তোৰ বিয়া বুলি সকলো মিতিৰ কুটুমে গম পাইছেই। যেতিয়া তোক বাৰে বাৰে এইবোৰ কথাকে সুধি থাকিব, তেতিয়া তই কি বুলি উত্তৰ দিবি কচোন? দেউতা আৰু মই কথাবিলাক আলোচনা কৰিছোঁ, এতিয়া কেৱল তোৰ মতামতহে বাকী। তেনেহ'লে শুনা, মই এতিয়াৰ পৰা অকল নিজৰ কেৰিয়াৰৰ কথাহে ভাবিম। মই মাষ্টাৰ ডিগ্ৰী কৰিম। কি? তোমালোকে যদি মলয়ৰ কথাবোৰ গম নাপাওঁ বুলি ভাবিছা, তেতিয়াহ'লে এটা কাম কৰিব পাৰা। কি? আমি এইখন ঘৰ এৰি একেবাৰে গুচি যোৱাটোৱে উচিত হ'ব, যাতে এইখন ঘৰ বা গাঁৱলৈ কেতিয়াও উভতি নাহোঁ। কিন্তু আনৰ মুখৰ পৰা যেতিয়া সি সঁচা কথাবোৰ শুনিব তেতিয়া? যিমান দিন নোকোৱাকৈ থাকিব পাৰোঁ থাকোচোন। কিয়? কথাবোৰ আমি যিমান সহজভাৱে লৈছোঁ, মলয় তেনেকৈ নল'বও পাৰে। আপুনি এইবোৰ কি কৈছে পেহী? তোমাৰ যদি তাৰ লগত বিয়া হোৱাৰ ইচ্ছাই নাছিল, তেনেহলে সেই অকলশৰীয়া ল'ৰাটোক মিছা সপোন কিয় দেখুৱাইছিলা? সপোন? তোমালোকে সপোন দেখুৱাই ভাল পোৱা, কিন্তু সকলোৰে লগত সেইটো কাম নকৰিবা। কিন্তু সপোন ভঙাজনেহে জানে সপোন ভাঙিলে মনত কিমান কষ্ট পায়। চাওক পেহী, আপুনি কথাবোৰ ভুলকে বুজিছে। তুমি ঠিকেই কৈছা, তোমাতকৈ আমাৰ পঢ়া শুনাও কম, বুজা শক্তিও কম, আৰু সেইকাৰণে হয়তো তোমাক ভুল বুজিছোঁ। কিন্তু তুমিনো সমীৰণক কিয় বুজি নাপালা? তুমিতো বুজি পাব লাগিছিল। আপুনি আপোনাৰ ভতিজাকৰ বিষয়ে বৰকৈ শলাগ লৈছে, কিন্তু মোৰ কথা এবাৰ ভাবি চাইছেনে? তোমাৰ কথা ভাবিবলৈ মই কোন? তোমাৰ দেখোন সকলোবিলাক আছেই, অভাৱ কি তাকেই বুজি নোপোৱা। সমীৰণক কি বুজি পাবা? আৰু শুনা, অমিৰণ এনেকুৱা এটা ল'ৰা যাৰ ৰ'ব,